Dibrugarh sesan umur kau hajat kandor. Itare moriya moriya pitri hajat kori le putra. Paribari kandolor folote hajat kandor honde ghatok putra kartik mura greptar lahwala rukir. Punar bohirajor akumar jubokok hajat kosbiharat udhar guwahatir bondar ejon jubokor mritode tokar babe. Akshar horoniya bondhue hajat korar obhijog poriyalor. কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলী কনভয় দুর্ঘটনা পতিত জাগিরদ দুর্ঘটনা গ্রস্ত কনভয় সারিখন বাহন গুয়াহাটীৰ পৰা কাজিৰঙালৈ যোৱাৰ বাটত দুর্ঘটনা দুর্ঘটনাত আহত চালক সহ তিনিজন দেহৰক্ষী অগপক মিত্র জুতৰ আখন ভাগ বতৰাক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া অগপক এখন আখন দিম বুলি কোৱা ভাইছৰ অপব্যাখ্যা হোৱা বুলি দাবী ভবেশ কলিতাৰ এখন আখন দিম নহয় এখন আখনৰ জয় কৰাই আনিম বুলিহে মন্তব্য কৰাৰ দাবী এবাৰ কলিতাৰ ইজৰাইলৰ ধ্বংস কৰাৰ হকিয়নি দি পুনৰ আক্ৰমণাত্মক হৈছে হামাস ইজৰাইলৰ কেনা বাহিনীক আক্ৰমণ কৰি ধ্বংস কৰিলে যুদ্ধজাত নিহত ইজৰাইলৰ 11 গৰাকী কেনা গাজা ষ্ট্ৰিপৰ ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণ অব্যাহত আছে